নমস্কার ইয়া দ্রুত সংবাদ মই কৃপাঞ্চল আসুর নতুন কেন্দ্রীয় কমিটি ঘোষণা করা হয়েছে উৎপল শর্মা আসুর নতুন সভাপতি সাধারণ সম্পাদক হিসাবে পুনৰ নির্বাচিত হয়েছে শঙ্করজ্যোতি বৰুৱা মুখ্য উপদেষ্টা হিসাবে থাকিব সমুজ্জ্বল কুমার ভট্টাচার্য বিষয়ববীয় সভাত নতুন কমিটি ঘোষণা এতিয়ালে পৰা 4 বছৰীয়া হ'ব আসুর নতুন কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল পূৰ্বে 3 বছৰীয়া আছিল আসুর কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল এতিয়ালে পৰা আসুর থাকিব আমন্ত্ৰিত সদস্যৰ নাথাকিব বয়সৰ কোনো ঊৰ্ধসীমা উপদেষ্টা পদৰ বাবেও বয়সৰ ঊৰ্ধসীমা নাথাকিব নিখার মহানগরীর খ্রিস্টান বস্তির বারত উত্তপ্ত পরিস্থিতি সুরাপান করে জিএমসিএইচর চিকিৎসক আর শিক্ষার্থী মারপিট করার অভিযোগ বারখনের ম্যানেজার আর কর্মচারী তুলিলে এই অভিযোগ খ্রিস্টান বস্তির কামাখ্যা টাওয়ারত থাকা কেইকো বারত এই ঘটনা চিকিৎসক শুভ্রাংশু শইকীয়ার লগতে আন কেবাগরাকিও বারত উদ্ভণ্ডালি করার অভিযোগ করেছে বারখনের ম্যানেজার আর কর্মচারী শুভ্রাংশু শইকীয়ায় মূর আর কপালত আঘাত পাইছে লগতে আন এজন চিকিৎসকও গুরুতরভাবে আহত হয়েছে আনফালে বারর ম্যানেজারকও ভর্তি করা হয়েছে এপোলো হাসপাতালত আরক্ষী নিয়ন্ত্রণ করেছে পরিস্থিতি উত্তরকাশীত শ্বাসরুদ্ধকর পরিস্থিতি অব্যাহত এই পর্যন্ত উদ্ধার হওয়া নাই সিলকিয়ারা সুড়ঙ্গত আবদ্ধ হয়ে থাকা 41গৰাকী শ্রমিক বৃহস্পতিবারে এডাল লোহার হ্রদত লাগি ড্রিলিং মেশিনের এটা অংশ ভাঙি যাওয়ার পিছত বন্ধ হয়ে পড়ে উদ্ধার কার্য এ পর্যন্ত পুনের আরম্ভ হওয়া নাই উদ্ধার কার্য নিশা শেষ মুহূর্তত স্থগিত রখা হয় উদ্ধার অভিযান উত্তরাখণ্ডের মুখ্যমন্ত্রী পুষ্কর ধামী নিশালৈকে ঘটনাস্থলীত উপস্থিত থাকি বুজ লৈ আছিল পরিস্থিতি মাত্র কেই মিটারমান আঁতরত আবদ্ধ হয়ে থাকা শ্রমিক কেজনক উদ্ধারের বাবে আজি পুনের চলোৱা হব অভিযান সুড়ঙ্গর বাহিরত সাজু করে রখা হয়েছে 30খনক এম্বুলেন্স সমান্তরালক সিনিয়ালিসাওর সামহিক স্বাস্থ্য কেন্দ্রত সাজু করে রখা হয়েছে 41খন বিছনা সুড়ঙ্গর আবদ্ধ শ্রমিকক উদ্ধারের পিছতে প্রদান করা হব চিকিৎসা উদ্ধার সেবার পিছতে শ্রমিকসলক লওয়া হব হাসপাতাল প্রয়োজন হলে ঋষিকেশল লওয়া হব শ্রমিকক ব্রহ্মপুত্রর জলস্তর অস্বাভাবিকভাবে হ্রাসের পিছতে মাজুলী যাত্রার ক্ষেত্র সমস্যার সম্মুখীন হয়েছে যাত্রী হ্রাসের পূর্বে এটা মাজুলীল যাতায়াতের ক্ষেত্র আহুকালের সম্মুখীন হবলীয় হয়েছে দেশি বিদেশি পর্যটক আর দর্শনার্থী ব্রহ্মপুত্রর জলস্তর হ্রাসের পাছত এটা ফেরি যাত্রার ক্ষেত্র দেখা দিছে সমস্যা মাজুলীত ব্রহ্মপুত্রত নাওত আবদ্ধ বিজেপি নেতাকর্মীক উদ্ধার করা হয়েছে নাওত আবদ্ধ হয়ে আছে বিধানসভার উপাধ্যক্ষ নোমল মমিন আর 22গৰাকী লোক এস ডি আর এফে উদ্ধার করেছে আবদ্ধ হয়ে থাকা আটাইকেইগৰাকী লোকক উদ্ধার করে কমলাবাড়ী ঘাটলৈ অনা হয়েছে দলটুক গোলাঘাটত চোরাং তেলের ঘাটিত আরক্ষীর অভিযান কমারবন্ধা চকী টিঙত অভিযান আরক্ষীর আরক্ষীর জালত পড়িল তিনিটা তেল চোর আরক্ষীয়া জব্দ করেছে এখন ট্যাঙ্কার ট্যাঙ্কারের তেল উলিয়াই থাকুতে পড়িল আরক্ষীর জালত সমষ্টির গাঁয়ে গাঁয়ে ঘুরেছে বিধায়ক অখিল গগৈ 20 নভেম্বরের প্রতিদিনে দলীয় সতীর্থক সাইকেলে গাঁয়ে গাঁয়ে ঘুরেছে অখিল গগৈ শিবসাগর সমষ্টির ভিন্ন গাঁত উপস্থিত হয়ে রাইজর মত বিনিময় করার সাক্ষাৎ করেছে সর্বসাধারণক 5 দিনত সমষ্টির 200 কিলোমিটারের অধিক সাইকেল চলায় বিভিন্ন গাঁকীর কাপড়ে গেছে অখিল গগৈ পুনের ভূপেন বরাক কটাক্ষ করেছে আজমলে কাজিরঙ্গাত নির্বাচন খেলা প্রসঙ্গত প্রতিক্রিয়া ভূপেন বরাক জীব জন্তুর ভোট লাগে সেয়ে ভূপেন বরাই কাজিরঙ্গাত নির্বাচন খেলে ভূপেন বরা মুখ্যমন্ত্রীক এ আই ইউডিএফলে আমন্ত্রণ জানাইছে আজমলে সকলকে এ আই ইউডিএফত যোগ দিবল আহ্বান বহিরাজ্যত নিরুদ্দিষ্ট বক্সার তিনিজন লোক মহারাষ্ট্রের ঘরলে উভতি অহার পথত নিরুদ্দিষ্ট হয়েছে লোক তিনিজন বিগত 15 নভেম্বরের সংপুত্র নাই লোক তিনিজনের নিরুদ্দিষ্ট লোক তিনগী ক্রমে চরণ নার্জারী গোকুল দাস আর পবন খেরওয়াল রঙাপুরাত মানব সরবরাহকারীর অরুণাচলী এগারী কিশোরীক উদ্ধার রেলওয়ে আরক্ষীর 13 বছরীয় জনজাতীয় কিশোরীক বিয়ার প্রলোভন দিয়ে অপহরণ করে আনিছিল এগারী যুবকে ষষ্ঠ শ্রেণীর ছাত্রীগীক অপহরণ করে আনিছিল হোজাই জেলার 1নং টুঙ্গিয়া গাঁর দিলবার হোসাইনে জোয়ার বিরুদ্ধে নিশা রূপহীহাট আরক্ষীর অভিযানত বৃহৎ সফলতা রূপহীহাটর তমলি প্রতুপত জোয়ার বিরুদ্ধে আরক্ষী চলায় এই অভিযান আরক্ষীর এই অভিযানত 10জনক জোয়ারীক আটক করা হয়েছে নগদ ধনসহ জুয়া খেলত ব্যবহৃত সা সামগ্রীর দুখন মোটরসাইকেল জব্দ করেছে রূপহীহাট আরক্ষী ফটাখিল বনাঞ্চলের সেগুনবাড়িত নাহর ফুটুকের পোয়ালির মৃত্যু হয়েছে ফটাখিল বন বিভাগের লোকে বাঘর পোয়ালিটি উদ্ধার করে খানাপাড়া রাজ্যিক পশু চিকিৎসালয়ত মরণোত্তর পরীক্ষা সম্পন্ন করেছে আঘাতপ্রাপ্ত হয় মৃত্যু হওয়া বাঘর পোয়ালিটি বন বিভাগের আইনের মতে ফটাখিল বনাঞ্চলের মালপাড়াত দাহন করা হয় পুত্রর আত্মহননের ঘটনার ন্যায় বিচারি আহি অচেতন হয়ে পড়ল মাতৃ দেরগাঁও থানার সম্মুখত অজয় দত্তর ন্যায় বিচারি প্রতিবাদ সাব্যস্ত করেছিল রাইজে প্রতিবাদের সময়তে অচেতন হয়ে পড়ল অজয় দত্তর মাতৃ কিন্তু অসুস্থ মহিলাগুলীক সহায় করবলে আগবাড়ি নাহিল আরক্ষী রূপহীহাটর ফাকলি গাঁর বিলপাড়াত জঘন্য ঘটনা প্রেমর বাবে কিশোরীক ভরিত শিকলিরে বান্ধি নির্যাতন চলালে পরিয়ালের লোকে বিগত প্রায় 15 দিন ধরে ভরিত শিকলিরে বান্ধি রাখিছিল কিশোরীগীক আরক্ষী উদ্ধার করেছে অসহায় কিশোরীক আজি মহাবীর লাচিত দিবস জাতির সূর্য বীর্যর প্রতীক লাচিত বরফুকনের 401 সংখ্যক জন্মজয়ন্তী জাতির মহানায়কগীক সুবরণ করেছে রাজ্যবাসী রাজ্যের ভিন্ন প্রান্ত উলহ মালহে উদযাপন করা হয়েছে বীর পুরুষগীর জয়ন্তী ধেমাজির শিলাপথারত দুদিনীয় পালন করা হয়েছে লাচিত দিবস গুহাটির ফাঁসি বজারের রুইটর পারত লাচিত ঘাটত পালন করা হয়েছে লাচিত দিবস
তুঙ্গত ৰাখোৎসৱৰ প্ৰস্তুতি হতৰনগৰী মাজুলীত দেখা পোৱা সেই মুখাশিল্পৰ আলামত নগৰ বিৰহ বেবেজিয়াৰ উদ্যমী যুৱক মিন্টু হাজৰিকাই আৰম্ভ কৰিছে মুখাশিল্পৰ কাম কোনো প্ৰাৰম্ভিক প্ৰশিক্ষণ গ্ৰহণ নকৰা মিন্টুৱে তেওঁৰ পদূৰ্ত কুলদীপ তামুলী পৰেশ ফকিয়াৰ লগ হৈ আগন্তুক ৰাখৰ বাবে প্ৰস্তুত কৰিছে মুখাশিল্প বজালীৰ পাতাসাৰ কোচিত 15 দিনীয়া ৰাখৰ ব্যাপক প্ৰস্তুতিৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বজালীৰ পাতাসাৰ কোচিতৰ ৰাখৰ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে 26 নৱেম্বৰৰ পৰা 15 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাখ উদযাপন কৰিব চালি শতাধিক নিৰ্মাণ মূৰ্তিৰে দুধনৈত এইবেলি 56 সংখ্যক শ্ৰীকৃষ্ণৰ ৰাখলীলা অনুষ্ঠিত কৰিব উদযাপন কমিটিয়ে 26 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈকে 15 দিনীয়াকৈ চলিব এই ৰাখ মহোৎসৱ উজনিৰ জীৱন্ত ৰাখৰ বিপৰীতে নামনি অসমত অনুষ্ঠিত হয় মৃন্ময় প্ৰতিমাৰ ৰাখ বাইহাতা চাৰিআলিৰ বিহদিয়া জাজিকুনা ৰাখ মহোৎসৱৰ প্ৰস্তুতি তুংগত উঠিছে দিন ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকলে নিৰ্মাণ কৰিছে মৃন্ময় মূৰ্তিসমূহ বিহদিয়া জাজিকুনা ৰাখ মহোৎসৱে 17 সংখ্যক বৰ্ষত 9 দিনীয়াকৈ অনুষ্ঠিত কৰিব তীৰ্থনগৰী হাজোৰ ৰামদিয়াত ৰামদিয়া হিতসাধনী সভাৰ উদ্যোগত এই বছৰো 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ব ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ নামনি অসমৰ সকলোতকৈ পুৰণি ৰাস মহোৎসৱ হিচাপে পৰিগণিত হোৱা এইবেলি ৰামদিয়াৰ ৰাস মহোৎসৱে ভৰি দিছে 122 সংখ্যক বৰ্ষ আজিৰে পৰা আৰম্ভ হৈছে ইজৰাইল আৰু হামাছৰ যুদ্ধ বিৰতি আজি পুৱা 7 বজাৰ পৰা কাৰ্যকৰী হৈছে যুদ্ধ বিৰতি চুক্তি চাৰিদিনৰ বাবে যুদ্ধবাজ ইজৰাইল আৰু হামাছৰ মাজত সম্পন্ন হৈছে যুদ্ধ বিৰতি চুক্তি যুদ্ধবিরতির চারি দিনত হামাসে মুকলি করে দিব 50 গড়াকি পণবন্দীক আজি 13 গড়াকি ইসরায়েলি পণবন্দীক মুকলি করব হামাসে প্রতিজন পণবন্দীর বিপরীতে ইসরায়েলে মুকলি করব 3 প্যালেস্তাইনিক আজি বিয়লি 4 বজার ভিতর হামাসে মুকলি করব 13 গড়াকি পণবন্দীক প্রথমে মুকলি করে দিব শিশু আর মহিলাক কাতারর মধ্যস্থতাতে সম্পন্ন হয়েছে হামাস আর ইসরায়েলের যুদ্ধবিরতি চুক্তি হামাসে মুকলি করবলিয়া 13 গড়াকি পণবন্দীর নামও দাখিল করেছে কাতারত যুদ্ধবিরতি শেষ হলে পুনর হামাসের বিরুদ্ধে ইসরায়েলে আরম্ভ করব আক্রমণ বোকাজানত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বৰমানথিৰ লালুবস্তিত হাতীৰ আক্ৰমণত শিশু মহিলাসহ চাৰিজন নিহত হৈছে চিত্ৰনলা খেতিৰ পৰা ঘৰলৈ ঘূৰি অহাৰ পথত এটা বনৰীয়া হাতীৰ জাকে আক্ৰমণ কৰে নিহত কেইগৰাকী ৰিবিকা কেৰকেটা কানিয়া তিলিয়া জেছয়া কেৰকেটা আৰু আগষ্টিন কৰ্মকাৰ আৰক্ষী আৰু বন বিভাগৰ লোক উপস্থিত হৈ মৃতদেহকেইটা উদ্ধাৰ কৰিছে বোকাখাতৰ হাতকৃষ্ণক ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা হনুমান মন্দিৰৰ সন্মুখত মালবাহী ট্ৰেইলাৰে মহতিয়াই নিলে দুই যুৱকক এই দুৰ্ঘটনাত তাতে মৃত্যু হৈছে দুগৰাকী যুৱক এগৰাকী আহত হৈছে যথেষ্ট সংকটজনক অৱস্থা দৰঙৰ চেপাঝাৰৰ ফুকি তলিত ভয়ানক পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ সংঘৰ্ষৰ ফলত 10 চকীয়া তাম্পাৰৰ তলত সোমাল এগৰাকী বাইক আৰোহী দুৰ্ঘটনাত ছিন্ন ভিন্ন হৈ পৰিল বাইক আৰোহীগৰাকীৰ দেহ ইফালে দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে স্কুটি আৰোহীগৰাকীয়ে ম্যানমাৰৰ নাগৰিকক ইম্ফলৰ হাস্পতালত ভৰ্তিক লৈ উত্তেজনাময় পৰিস্থিতি বৃহস্পতিবাৰে পুৱা ইম্ফলৰ হাস্পতালত ভৰ্তি কৰোৱা হয় গুলীবিদ্ধ 23 বছৰীয়া যুৱকজনক গুলীবিদ্ধ যুৱকজন ম্যানমাৰৰ থানান গাঁৱৰ খহুনথম আফনং আসাম ৰাইফলছ আৰু আৰক্ষীয়ে ভৰ্তি কৰিছে হাস্পতালত ম্যানমাৰত বাৰ্মিজ খানাৰ মেজৰক গুলিয়াই হত্যা কৰিছে বিৰোধী গোটে ম্যানমাৰৰ কাৰেন প্ৰদেশৰ ফাইথানজৌ চহৰত গুলিয়াই হত্যা কৰিছে মেজৰক স্নাইপাৰেৰে গুলিয়াই হত্যা কৰিছে মেজৰ আইছানক বৃহস্পতিবাৰে পুৱা হত্যা কৰিছে বাৰ্মিজ খানাৰ মেজৰজনক গ্ৰেপ্তাৰ হোৱা এপিএছ ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰৰ হস্তাক্ষৰৰ নমুনা সংগ্ৰহ কৰিব আৰক্ষীয়ে তদন্তকাৰী বিষয়ে এই সম্পৰ্কত আদালতত কৰিছে আবেদন তাৰ পাছতে অনুমতি দিছে আদালতে দুয়োজনৰে হস্তাক্ষৰ কৰিব সংগ্ৰহ কৰিব শীঘ্ৰে জম্মু কাশ্মীৰত নিহত এটা সন্ত্ৰাসবাদীক চিনাক্ত কৰিছে ভাৰতীয় সেনাই ৱাৰী নামৰ মৃত সন্ত্ৰাসবাদীটো পাকিস্তানৰ নাগৰিক এবছৰ ধৰি ৰাজৌৰী আৰু পুঞ্চ জিলাত আছিল সন্ত্ৰাসবাদীটো ৱাৰী উচ্চ প্ৰশিক্ষিত স্নাইপাৰ বিশেষজ্ঞৰ লগত বোমা বিশেষজ্ঞও আছিল কলিয়াবৰৰ উলুবনীত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত আহত হৈছে এজন বাইক আৰোহী চলন্ত বাইকত পিছফালৰ পৰা প্ৰচণ্ড যোগে খুন্দা মৰা এখন চাৰিচকীয়া বাহন আৰু এই ঘটনাত আহত হৈছে বাইক আৰোহী দুজন গাজাৰ আল চিফা হাস্পতালৰ সঞ্চালকক গ্ৰেপ্তাৰ কৰিছে ইজৰাইলী সেনাই হাস্পতালখন ঘেৰি ধৰি অভিযান চলাই আছে ইজৰাইল ডিফেন্স ফৰ্চে হাস্পতালখনৰ তলতে হামাছে স্থাপন কৰিছিল পুলংগ হাস্পতালখনৰ পৰাই চলি আছিল সন্ত্ৰাসবাদী কাৰ্যকলাপ বিলাসী বাহনত গৰু সৰবৰাহ কলিয়াবৰৰ বাগৰীত আৰক্ষীৰ জালত তিনি গুৰধন সৰবৰাহকাৰী তিনিটা গৰুসহ বিলাসী বাহন জব্দ কৰিছে বাগৰী আৰক্ষীয়ে জব্দকৃত বাহনখনৰ নম্বৰ AS02AG21000 ধাননি পথাৰত ফুলপোকৰ সন্ত্ৰাস পথাৰলৈ পোনগুটি চপাবলৈ আহি মূৰে কপালে হাত দিবলগীয়া হৈছে চহা কৃষকে ফুলপোকে নষ্ট কৰা কৃষকৰ ফচল ৰক্ষা কৰাৰ পৰিৱৰ্তে কৃষি বিভাগে কৃষকক দিছে শস্য বীমাৰ ধন দিয়াৰ আশ্বাস ঢিং কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকলৰ মাজত হাহাকাৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰাক লৈ সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ বিদ্যালয়ত বিদ্যুৎ সংযোগ কৰ্তন কৰাত নিশাই ছাত্ৰ ছাত্ৰীসকলে সাব্যস্ত কৰে প্ৰতিবাদ 28 নৱেম্বৰত বিদ্যালয়খনৰ বিদ্যুৎ বিল পৰিশোধ কৰাৰ শেষ তাৰিখ আছিল যদিও 22 নৱেম্বৰত সন্ধিয়া ঢিং বিদ্যুৎ বিভাগে বিদ্যুৎ সংযোগ কৰ্তন কৰিছে যাৰ বাবে শক্তি বিভাগৰ বিৰুদ্ধে ক্ষোভ জাৰিছে স্থানীয় গোলাঘাটৰ বিভিন্ন প্ৰান্তত বন্য হস্তীৰ উপদ্ৰৱত ত্ৰস্তমান কৃষক ৰাইজ হাতীৰ গছকত অনিষ্ট হৈছে পথাৰ ৰঙাজানকে ধৰি বৃহত্তৰ চোৰামুখ অঞ্চলৰ অভয়জান তুৰাজান বৰগাঁও আদি বিভিন্ন অঞ্চলত বন্য হস্তীৰ উপদ্ৰৱ চলাইছে নাম্বৰ দৈগ্ৰুম বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰি ত্ৰাসৰ সৃষ্টি কৰিছে
গাজার আল শিফা হাসপাতালৰ কাষত হামাছে আশ্ৰয় লোৱা শক্তিশালী সুৰংগ উদ্ধাৰ কৰিছে ইজৰাইলী সেনাই অত্যাধুনিক প্ৰযুক্তি সম্পন্ন এই সুৰংগত আছে বাথৰুম পাকৰ কিতাপ নিয়ন্ত্ৰিত কোঠাৰ লগতে সভাকক্ষ প্ৰায় 2 মিটাৰ উচ্চতাৰ সুৰংগত চিকিৎসালয়ৰ কমপ্লেক্স সহৰৰ বাহিৰৰ এটা খাদৰ জৰিয়তে প্ৰৱেশ কৰিব পৰা গৈছে অৱশ্যে ইজৰাইলৰ এই অভিযোগ নষ্ট কৰিছে হামাছ আৰু আল শিফা হাসপাতালে সোশ্যাল মিডিয়াত ডিপফেক ফটোৰ শিকাৰৰ বলি হৈছে সারা তেন্ডুলকাৰৰ টু টিক টকা কিন্তু এটা ভুয়া একাউণ্টৰ পৰা বিকৃত ছবি পোষ্ট কৰা হৈছে ইয়াৰ পিছতে সামাজিক মাধ্যমত ফৰক চৰ্চা হৈছে সারা তেওঁৰ ইনষ্টাগ্ৰাম ষ্টৰীত লিখিছে সামাজিক মাধ্যম আমাৰ সকলোৰে বাবে আনন্দ দুখৰ লগতে দৈনন্দিন কাম কাজ ভাগ বতৰা কৰাৰ এখন সুন্দৰ মঞ্চ কিন্তু প্ৰযুক্তিৰ অপব্যৱহাৰ দেখি ভয় হৈছে পৰিস্থিতি খুবেই উদ্বেগজনক তবকাৰ হালতিয়াতে গৰু চোৰৰ ফোন প্ৰাথমিকা হলে অঞ্চলটোত প্ৰৱেশ কৰে গৰু চোৰে এগৰাকী মহিলাৰ ঘৰৰ গোহালিৰ পৰা চোৰাই লৈ গ'ল গৰু কান্তি কান্তি আৰক্ষী কুচিত তদন্তৰ দাবী জনাইছে মহিলাগৰাকীয়ে দীৰ্ঘদিন ধৰি অঞ্চলটোত সংঘটিত হৈ আছে ইটোৰ পিছত কিটো গৰু চোৰৰ ঘটনা হালতিয়াতেৰ ফজল হক আৰু জামাল উদ্দিন ঘৰতো গৰু চোৰাই চলাই আহিছে অভিযান শীঘ্ৰে গৰু চোৰৰ দলটোক কৰায়ত্ত কৰিবলৈ স্থানীয় ৰাইজৰ দাবী বিজেপিৰ বিৰুদ্ধে ধ্বনিৰে উত্তাল হৈছে বাক্সা জিলাৰ ডুমুনি আদিবাসীসকলক জনজাতিকৰণৰ বাবে প্ৰয়োজনীয় চৰ্ত নাই বুলি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাই কৰা মন্তব্যৰ তীব্ৰ বিৰোধিতা কৰি আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদ সাংসদগৰাকীয়ে আদিবাসী লোক হৈও আদিবাসীৰ হকে চিন্তা কৰা নাই বুলি অভিযোগ তুলিছে আদিবাসী ছাত্ৰ সংগঠনে সাংসদগৰাকীয়ে আদিবাসীৰ জনজাতিকৰণৰ বাবে কোনো ক্ৰাইটেৰিয়া নথকা বুলি কৈ আদিবাসীৰ ওপৰত পিএইচডি কৰিছে নেকি বুলি প্ৰশ্ন উত্থাপন কৰিছে নিৰ্বাচনৰ সময়ত আদিবাসীসকলক প্ৰলোভন দি বৈতৰণী পাৰ হয় যদিও পাছত জনজাতিকৰণৰ মূল দাবীক আওকাণ কৰে এইবাৰ কোনো প্ৰলোভন দিব নোৱাৰে বুলি মন্তব্য কৰি হুংকাৰ দিছে ছাত্ৰ সংস্থাটোৱে অব্যাহত থাকিব দ্ৰুত সংবাদ লৈছে এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল পৰিস্থিতিত ইজৰাইলৰ তৰফৰ পৰা চাৰিদিনৰ যুদ্ধবিৰতিৰ ক্ষেত্ৰত কিছু আগ্ৰহ প্ৰকাশ কৰাৰ লগে লগে সমগ্ৰ বিষয়টো এতিয়া যুদ্ধৰ অৱসান ঘটাৰ দিশে আগবাঢ়িব নেকি এনেধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰিছে আৰু এই সময়ছোৱাত এটা কথা নিশ্চিত কৰিছে ইজৰাইলৰ তৰফৰ পৰা যাতে এইসকল পণবন্দীয়ে ঘৰলৈ উভতি যাব পাৰে এই সময়ছোৱাত এই ক্ষেত্ৰত ইজৰাইল চৰকাৰ IDF আৰু নিৰাপত্তা সেৱাই পণবন্দী সকলোকে ঘৰলৈ উভতি যোৱাৰ ক্ষেত্ৰত আৰু হামাছক নিৰ্মূল কৰাটো সম্পূৰ্ণ কৰিবলৈ আৰু গাজাৰ পৰা ইজৰাইল ৰাষ্ট্ৰৰ প্ৰতি কোনো ধৰণৰ যাতে ভাবুকি আহি নপৰে সেই কথা নিশ্চিত কৰিবলৈ যুদ্ধ অব্যাহত ৰাখিব বুলি কোৱা হৈছে গতিকে এনেকুৱা এটা পৰিস্থিতিত যুদ্ধ 47 দিন পাৰ কৰিলে বা 47 দিনত ভৰি দিলে গতিকে এই সময়ছোৱাত এনেকুৱা ধৰণৰ যদি এটা আংশিক চুক্তি দিশে আগবাঢ়ে তেতিয়াহ'লে যুদ্ধ সাম কাটিবনে নাই সেয়াও এটা প্ৰশ্ন আৰু এইসকল পণবন্দীক পৰ্যায়ক্ৰমে মুকলি কৰাৰ পিছত এই যুদ্ধৰ পৰা আঁতৰি আহিব নেকি ইজৰাইল কাৰণ ইজৰাইল শংকিত হামাছক লৈ যে হামাছৰ ফালৰ পৰা পুনৰ আক্ৰমণ সংঘটিত হ'ব পাৰে গাজা ষ্ট্ৰীপৰ পৰা ইজৰাইলত গতিকে এই ক্ষেত্ৰত হামাছ নিষেধ কৰাৰ যি অভিযান এই অভিযান পৰৱৰ্তী সময়ছোৱাত কেনেদৰে আগবঢ়াই নিয়ে অৱশ্যে এই ক্ষেত্ৰত চাৰিদিনৰ যুদ্ধবিৰতিৰ ক্ষেত্ৰত ইজৰাইলে আৰু শেহতীয়াকৈ কি ধৰণৰ স্থিতি প্ৰকাশ কৰে সেয়াও লক্ষণীয় হ'ব মুঠৰ ওপৰত 150 গৰাকী পেলেষ্টাইনী বন্দী যি ইজৰাইলৰ কাৰাগাৰত বন্দী হৈ আছে মহিলা শিশু তেওঁলোকক মুকলি কৰি দিয়া হ'ব আৰু তাৰ বিনিময়ত 50 গৰাকী পণবন্দী যি 7 অক্টোবৰত ইজৰাইলৰ পৰা বন্দী কৰি লৈ গৈছিল গাজা ষ্ট্ৰীপলৈ তেওঁলোকক মুকলি কৰি দিব হামাছে একথাত হামাছে অৱশেষত সেৱাও মানিবলৈ বাধ্য হ'ল হামাছে অৱশেষত নেগুৰ পেলাবলৈ বাধ্য হ'ল ইজৰাইলৰ সন্মুখত ইজৰাইলৰ ওচৰত শিৰ নত কৰিবলৈ বাধ্য হ'ল হামাছ যি সময়ত হামাছে এবাৰ পিছত আনবাৰ ইজৰাইলক সকীয়াই গৈছে ইজৰাইলক এশিকনি দিয়া হ'ব যি সময়ত ইছলামিক শক্তিসমূহ একগোট হৈছে ইৰাণে সকীয়াই আহিছে হামাছক ইৰাণে আমেৰিকাক সকীয়াই আহিছে ইৰাণে হুথি সন্ত্ৰাসবাদী হুথি বিদ্ৰোহীক সহযোগ কৰি আহিছে যুদ্ধৰ ক্ষেত্ৰত ইৰাণে হিজবুল্লাক সহযোগ কৰি আহিছে যুদ্ধৰ ক্ষেত্ৰত তেনে সময়তে হামাছে শীৰ্ণত কৰিবলৈ বাধ্য হৈছে কাৰণ গাজা ষ্ট্ৰীপ বিধ্বস্ত হৈ পৰিছে গাজা ষ্ট্ৰীপত যি অভিযান চলি আছে অবাধ গতি ধ্বংসযোগ্য চলি আছে হামাছৰ সুৰংগ হামাছৰ টানেলসমূহ ধ্বংস কৰি গৈছে ইজৰাইল ডিফেন্স ফৰ্চে এতিয়া যেন অস্তিত্বৰ সংকটত ভুগিবলগীয়া হৈছে হামাছ আৰু যাৰ বাবে অৱশেষত যেন শীৰ্ণত কৰিবলৈ বাধ্য হৈছে আৰু সেইবাবে এটাৰ পিছত আনটো প্ৰস্তাৱ আগবঢ়াইছে নিঃচৰ্ত সাপেক্ষ প্ৰস্তাৱৰ ক্ষেত্ৰত হামাছে যেন এই মুহূৰ্তত আপোচ কৰা পৰিলক্ষিত হৈছে যি নেকি এতিয়া 50 গৰাকী পণবন্দীক মুকলি কৰি দিয়াৰ ক্ষেত্ৰত আগবাঢ়িছে হামাছ লোকসভা নিৰ্বাচনলৈ আৰু 5 মাহ বাকী থকা অৱস্থাত এতিয়া কোন সমষ্টিত কোনে প্ৰাৰ্থিত্ব আগবঢ়াব তাক লৈ চলিছে ব্যাপক চৰ্চা আৰু এতিয়া শাসক বিৰোধীৰ মাজত চলিছে আসনৰ অংক বিশেষকৈ বহুকেইটা সমষ্টিত
কোন হারিব কোন জিকিব তাক লৈ ভবিষ্যৎবাণী কৰিছে বহু কেগৰাকী ৰাজনৈতিক নেতাই ইতিমধ্যে ভবিষ্যৎবাণী কৰি জ্যোতিষী ৰূপত যেন আবিৰ্ভাৱ ঘটিছে বহু বলকি নেতা আৰু মন্ত্ৰীৰ বিজেপিৰ আসনক লৈ অংক চলিছে ঠিকেই কিন্তু কংগ্ৰেছৰো যি অংকৰ সমীকৰণ চলি আছে সেই অংকই কৰিছে পানী ঘোলা বিশেষকৈ তিনিটা গুৰুত্বপূৰ্ণ লোকসভা সমষ্টি কাজিৰঙা যোৰহাট আৰু নগাঁও এই তিনিটা লোকসভা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰ চৰাতে চলিছে দৃষ্টিকটু ৰাজনীতি আৰু ইয়াৰে সুবিধা লবলৈ আগবাঢ়ি আহিছে বৰ্তমান শাসনাধিষ্ঠ বিজেপি দল এতিয়া কাজিৰঙা লোকসভা সমষ্টিক লৈ চলিছে ব্যাপক চৰ্চা কাজিৰঙাত গৌৰৱ গগৈ নে ভূপেন বৰাত দুয়োজনেই কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থিতৰ দাবীদাৰ এতিয়া ভূপেন বৰাই কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা নিজ মুখে স্বীকাৰ কৰিছে এতিয়া ভূপেন বৰা যিহেতু কাজিৰঙাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু সেইবাবে আচলতে এতিয়া যোৰহাট লোকসভা সমষ্টি বিচাৰিছে নেকি সাংসদ গৌৰৱ গগৈ তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে অথচ সিদিনালৈকে কাজিৰঙাৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কংগ্ৰেছে কৈ আছিল আৰু যিখন এ পি চি চিয়ে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছিল হায়াগামালৈ যিখন প্ৰাৰ্থী তালিকা দিছিল তেওঁলোকে তাত লোকসভা সমষ্টি অৰ্থাৎ কাজিৰঙাৰ পৰা একমাত্ৰ গৌৰৱ গগৈৰ নাম থকাৰ কথা বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ চে গাঁও তক সড়কো কা মহতাজ হু আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হু কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড আপুনি চাই আছে দ্ৰুত সংবাদ তিনিচুকীয়াত গ্ৰেনেড সহ গ্ৰেপ্তাৰ আলফা স্বাধীনৰ কেডাৰ ধৃত কেডাৰগৰাকী অচ্যুতানন্দ নেওগ কপাহতলী গ্ৰেনেড বিস্ফোৰণৰ ঘটনাৰে জড়িত থকাৰ সন্দেহ বৰগুমছাত গ্ৰেনেড সহ গ্ৰেপ্তাৰ অচ্যুতানন্দ নেওগ ওৰফে নীলয় অসম আলফাৰ এগৰাকী শক্তিশালী ক্ৰেডাৰ অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে টি টুৱেণ্টি শৃংখলাত ভাৰতীয় দলত অসমৰ ৰিয়ান পৰাগে স্থান নোপোৱাক লৈ অসমবাসী অসন্তুষ্ট কিন্তু তাৰ মাজতে ভাল খবৰ ইংলেণ্ডৰ বিৰুদ্ধে হ'বলগীয়া শৃংখলাৰ বাবে ভাৰতীয় মহিলা ক্ৰিকেটৰ এ দলত স্থান লাভ কৰিছে উমা ছেত্ৰী আৰু জিন্তিমণি কলিতাই উমা ছেত্ৰী উইকেট কিপাৰ বেটছমেন জিন্তিমণি অলৰাউণ্ডাৰ বুধবাৰে ঘোষণা কৰা তালিকাত আছে এই দুই ক্ৰিকেটাৰৰ নাম গৰমৰ জিন্তিমণি কলিতা ভাৰতত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হোৱা মহিলা প্ৰিমিয়াৰ লীগৰ মুম্বাই ইণ্ডিয়ানছ দলৰ সদস্য ভাৰতীয় 19 অনুৰ্ধ মহিলা দলৰো খেলুৱৈ জিন্তিমণি জিন্তিমণিয়ে ভাৰতীয় এ দলত স্থান পোৱাত উৎফুল্লিত আজি বীৰ লাচিত দিৱস অসম চৰকাৰৰ ছাত্ৰ আৰু যুৱ কল্যাণৰ উদ্যোগত আজিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে চিলাপথাৰৰ মাদুৰী পথাৰত আৰম্ভ হৈছে 401 সংখ্যক লাচিত দিৱস সংস্কাৰৰ প্ৰতিযোগিতাই অংশ লোৱাই মাৰাথন দৌৰ চিলাপথাৰ ক্ৰীড়া প্ৰকল্পৰ পৰা আৰম্ভ হৈ বগীবিল দলঙৰ সমীপত সামৰণি পৰিছে প্ৰতিযোগিতাখন উপভোগৰ বাবে চিলাপথাৰৰ সকলো ৰাইজ পথলৈ ওলাই আহিছে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত কিয় পৰাস্ত হ'ল ভাৰত ভাৰত পৰাস্ত হোৱাৰ কাৰণ আছিল ইন্দিৰা গান্ধীৰ জন্মদিন এই কথা কৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ভাৰতৰ পৰাজয়ৰ পিছতে ৰাহুল গান্ধীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লক্ষ্য কৰি ষ্টেডিয়ামত পনৌতিৰ অৰ্থাৎ কুলক্ষণীয়া বহি থকা বুলি ভাৰতক পৰাজিত হোৱা বুলি মন্তব্য কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে শোণিতপুৰৰ ৰঙাপাৰাত সুৰপোকৰ সমান্তৰালকৈ বন্যহস্তীৰ তাণ্ডৱ পকিবলৈ ধৰা ধাননি পথাৰত বন্যহস্তীয়ে খাই গছকে দহিলন কৰিছে শোণিতপুৰৰ বিচামাৰিত আঘোণৰ সোণোৱালী পথাৰত কৃষকৰ ব্যাপক ব্যস্ততা দেখা গৈছে তাৰ মাজতে হাতীৰ উপদ্ৰৱৰ বাবে মূৰে কপালে হাত দিছে দুদৰ মাছ জাকিলিৰ খাতাৰজান গাঁৱত বন্যহস্তীৰ মুক্ত বিচৰণ গাঁওখনত থকা ৰবৰ বাগান এখনত অৱস্থান কৰিছে 20-25 জনীয়া হাতীৰ এটা জাকে দীৰ্ঘদিন ধৰি দুৰ্গৰ বহু অঞ্চলত তীব্ৰতৰ হৈছে হাতী মানুহৰ সংঘাত নিশা হ'লেই জনাঞ্চলত প্ৰৱেশ কৰি শ শ বিঘা ধান খেতি নষ্ট কৰিছে হাতীয়ে লণ্ডনত চিকাৰ শ্বুটিঙত ব্যস্ত হৈ আছে জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ জনপ্ৰিয় অভিনেতা তথা কেকে খ্যাত সিদ্ধাৰ্থ শৰ্মা আৰু অন্যান্য কলাকুশলীৰ সৈতে দৃশ্যগ্ৰহণত ব্যস্ত হৈ আছে জুবিন ছবিখনত ব্যতিক্ৰম ৰূপত দেখা যাব আদিবাসী যুৱকৰ চৰিত্ৰত থকা জুবিনক কিছুদিন ধৰি চিকিৎসাধীন হৈ থকা জুবিনৰ স্বাস্থ্য কিছু উন্নত হোৱাৰ পিছতে উৰা মাৰিছিল লণ্ডনত মুছলপুৰৰ সমীপৱৰ্তী দীঘলডাঙত তুংগত উঠিছে ৰাসৰ প্ৰস্তুতি নদিনীয়া কাৰ্যক্ৰম অনুসাৰে এইবাৰ 66 সংখ্যক ডি চি ব্লক মাদুলীবাৰীৰ ৰাস মহোৎসৱ প্ৰথমবাৰৰ বাবে দৰঙীয়া ভাওনাৰ সমাৱেশ ঘটিব ডি চি ব্লক মাদুলীবাৰী শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱত লগতে ভ্ৰাম্যমান নাট্যজগতৰ আগশাৰীৰ নাট্যদল বৃন্দাবন থিয়েটাৰো আহিব জোনাইত এখন দলঙৰ দাবীত নদীৰ বুকুত ৰাইজে প্ৰতিবাদ কৰিছে জোনাইৰ অসম অৰুণাচল সীমান্তৰ চিলে নদীত এখন পকী দলঙৰ দাবীত এনেকৈ প্ৰতিবাদ সাব্যস্ত কৰা দেখা গ'ল বছৰ বছৰ ধৰি ৰাইজে এখন দলং নিৰ্মাণৰ বাবে আবেদন জনাইছে কিন্তু গুৰুত্ব দিয়া নাই সেইবাবে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিলে লংকাত ভোজপুৰ অভিযন্তাক গ্ৰেপ্তাৰ কৰা হৈছে অভিযন্তা প্ৰভাত কলিতাক গ্ৰেপ্তাৰ কৰিছে ধৃত প্ৰভাত কলিতা লামটিং উন্নয়ন খণ্ডৰ অভিযন্তা ৰহস্যজনক কাৰণত অন্তৰ্ধান এ পি এছ চি কেলেংকাৰীৰ নামত সাংঘোষ হোৱা এ ই অ' বিষয়া গীতাৰ্থ বৰুৱা নলবাৰীত কাম কৰি আছিল গীতাৰ্থ ড্ৰাগছৰ বিৰুদ্ধে মহানগৰীত এছ টি এফে অভিযান চলাইছে কটাহবাৰীত 29,000 ইয়াবা টেবলেট জব্দ কৰিছে যিখিনিৰ মূল্য 7,05,00,000 টকা টেঙেৰীত 1 নং নলনীৰ দুজন যুৱকৰ নিৰুদ্দেশক লৈ চাঞ্চল্য 20 নৱেম্বৰৰ পৰা সন্ধান নাই অমৰজিত আৰু সমীৰণ মৰাণৰ লেডুৰ কয়লাখনিত কাম কৰিবলৈ যোৱাৰ পৰা মোবাইল অফ আছে দুয়োৰে দুই যুৱকৰ পৰিয়ালে টেঙেৰী থানাত দাখিল কৰিছে এজাহাৰ হাইলাকান্দিত বৃদ্ধা মাতৃক অৱহেলা কৰি ৰঙাঘৰৰ আলহী হৈছে দুই বাহান পুত্ৰ বৃদ্ধা মাতৃক তলামাৰি আবদ্ধ কৰি ৰখা অলোকনাথ আৰু অনুপনাথক গ্ৰেপ্তাৰ কৰা হৈছে
হাইলাকান্দি চহৰৰ ৰবীন্দ্ৰ কলনীত এই ঘটনা সংঘটিত হৈছে। ধৃত অলোক হাইলাকান্দি জিলা আয়ুক্তৰ কাৰ্যালয়ৰ কৰ্মচাৰী। দেশপুৰৰ ভাৰতীয় ষ্টেট বেংকৰ মুখ্য কাৰ্যালয়ত ভাৰতীয় ষ্টেট বেংকৰ গুৱাহাটী শাখাৰ উদ্যোগত বিশেষ অনুষ্ঠান আয়োজিত হ'ল। সংকটে ট্ৰেকলৈ 35 লাখ, ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটক 28 লাখ টকা দিয়া হৈছে। এনেধৰণে অনুদান দিয়া হ'ল কেইবাখনো চিকিৎসালয়। ডাউনটাউন বিশ্ববিদ্যালয়ৰ উদ্যোগত গ্লোবেল ইডু ফেয়াৰ আয়োজন কৰা হৈছে। 28 আৰু 29 নৱেম্বৰত অনুষ্ঠিত হ'ব গ্লোবেল ইডু ফেয়াৰ। ইডু ফেয়াৰত অংশগ্ৰহণ কৰিবলৈ দ্বাদশ শ্ৰেণীৰ দেওনা পাৰ কৰা আগ্ৰহী ছাত্ৰ ছাত্ৰীক আবেদন কৰিবলৈ আহ্বান জনাইছে উদ্যোক্তাসকলে। ব্যয়বহুল পাঠ্যক্ৰমৰ বাবে কেনেকৈ শিক্ষাৰ ঋণ ল'ব লাগে বা স্কলাৰশ্বিপৰ জৰিয়তে বিদেশৰ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ কেনেকৈ সুবিধা পাব সেই সন্দৰ্ভত আলোচনা কৰা হ'ব এই গ্লোবেল ইডু ফেয়াৰত। মৰাণ অইল ঠিকাদাৰ সন্থাৰ অনিৰ্দিষ্ট কাললৈ কৰ্মবিৰতি। অইল কৰ্তৃপক্ষই থলুৱা ঠিকাদাৰসকলৰ জীৱন জীৱিকাৰ সমস্যা সমাধান নকৰাৰ প্ৰতিবাদত কৰ্মবিৰতি পালন কৰা হৈছে। অইল কৰ্তৃপক্ষই চক্ৰান্তমূলকভাৱে অইল পঞ্জীভুক্ত ঠিকাদাৰ হাতাও অভিযান চলোৱাৰ অভিযোগ। অইলৰ বাহিৰৰ অন্যান্য ঠিকাদাৰক টেণ্ডাৰ কৰিবলৈ মুকলি সুবিধা দি অইল পঞ্জীভুক্ত ঠিকাদাৰক নিষেধ কৰাৰ ষড়যন্ত্ৰ চলাইছে। বকুলিয়াঘাটত শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ প্ৰস্তুতি। ৰাসৰ আখৰত ব্যস্ত হৈছে কলাকুশলে। বকুলিয়াঘাট আঞ্চলিক শাখাৰ শিশু আইমাতৃ কল্যাণ শাখা সমিতিৰ সাংস্কৃতিক শাখা আৰু ৰাস উৎসৱ সমিতিৰ উদ্যোগত অনুষ্ঠিত হ'ব ৰাস। 43 সংখ্যক শ্ৰী শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অহা 27 নৱেম্বৰ তাৰিখে বকুলিয়াঘাটত অনুষ্ঠিত কৰা হ'ব। ইতিমধ্যে বকুলিয়াঘাট আঞ্চলিক শাখাৰ নামঘৰত পূৰ্ণগতিত চলিছে আখৰা। ধুবুৰীৰ জাহাজঘাটত বাংলাদেশলৈ আমদানি ৰপ্তানি কৰা ব্যৱসায়ীৰ লগত জালিয়াতি কৰা হৈছে। ৰপ্তানি কৰা ব্যৱসায়ী গোচৰৰ ভিত্তিত দুজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে, ধৃত জাহিদুল আৰু জাহিদুল আলম। ধৃত জাহিদুল ইছলাম আৰু জাহিদুল আলমক আদালতত হাজিৰ কৰোৱা হৈছে। 2-3 দিনৰ ধুবুৰী আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। অৱশ্যে বিষয়টোক লৈ বৰ্তমানলৈ ধুবুৰী আৰক্ষীয়ে আনুষ্ঠানিকভাৱে একো ঘোষণা কৰা নাই। ম্যানমাৰ চীনৰ বাণিজ্যিক চেক ইন টট নামাৰৰ জুন্তা আৰ টি এলৰ আক্ৰমণ। বৃহস্পতিবাৰে পুৱা উত্তৰ চানৰাজ্যৰ মিউজ টাউনশ্বিপত 105 মাইল ট্ৰেডিং জ'নত থকা জন্তাৰ কৌশলগত ঘাটিৰ পৰা নিৰ্বিচাৰ গুলীচালনা কৰা হৈছে। মহানগৰীৰ দক্ষিণ গাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাহনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিছে ডিভাইডাৰত। দুৰ্ঘটনাত কথমতে ৰক্ষা পৰিছে বাহনখনত থকা 3গৰাকী যাত্ৰী, আহত হৈছে 2গৰাকী। সামাজিক দায়বদ্ধতা আঁচনিৰ স্বাস্থ্যখণ্ডক উজ্জীৱিত কৰাৰ প্ৰয়াস। কামৰূপ জিলাৰ আমিনগাঁৱত ব্যক্তিগত খণ্ডৰ উদ্যোগত প্ৰতিষ্ঠানৰ তৰফৰ পৰা 2খনকৈ এম্বুলেঞ্চ প্ৰদান কৰা হৈছে। ৰাজস্থানৰ নিৰ্বাচনী প্ৰচাৰ চলাত ব্যস্ত হৈছে অসমৰ মুখ্যমন্ত্ৰী। প্ৰচাৰৰ সময়ত ৰাহুল গান্ধীকে ধৰি সমগ্ৰ গান্ধী পৰিয়ালক পুনৰ টাৰ্গেট কৰি ল'লে ডক্টৰ শৰ্মাই। কোকৰাঝাৰ বিজেপিত অব্যাহত খহনীয়া। দলৰ মজিয়াত গুৰুত্বহীন। কোকৰাঝাৰ জিলা বিজেপিৰ মহিলা গোটৰ সম্পাদিকা জেচমিন ব্ৰহ্ম, সুবৰ্ণ বৰুৱাসহ বিজেপি ইউ পি এলৰ 4 শতাধিক নেতাকৰ্মীয়ে বিপিএফত যোগদান দিলে। জেচমিন ব্ৰহ্ম আৰু সুবৰ্ণ বৰুৱাসহ বিজেপিৰ 147গৰাকী নেতাকৰ্মী, ইউ পি এল দলৰ 186গৰাকী নেতাকৰ্মীৰ উপৰিও আন 58গৰাকী ব্যক্তিয়ে বিপিএফ দলত সদলবলে যোগদান দিছে। হাতত ধনুকাৰ লৈ তেজপুৰত আগন্তুক লোকসভা নিৰ্বাচনৰ ৰণসিংহা বজাইছে সাংসদ পল্লৱ লোচন দাসে। নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ পল্লৱ লোচন দাসে কৈছে বিজেপিৰ টাৰ্গেট কংগ্ৰেছ। ডিঙৰ ডুমডুমীয়াত জেগনি তিনিআলিত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত থিতাতে নিহত হৈছে এটি 6 বছৰীয়া শিশু। এখন তীব্ৰবেগী বাহনে খুন্দা পৰাৰ ফলত কণমানিটিৰ মৃত্যু হৈছে। দুৰ্ঘটনা সংঘটিত কৰি বাহনখনেৰে চালকে পলায়ন কৰিছে। পিছত আৰক্ষীয়ে জব্দ কৰি বাহনখন লৈ আনিছে। উল্লেখযোগ্য যে ডিং ডুমডুমীয়া সংযোগী কৰ্তপ্তানী পথটোত একাংশ গাড়ী চালকৰ দুৰাত্মৰ বাবে প্ৰায় এই দুৰ্ঘটনা সংঘটিত হৈছে। নবলগড়ৰ চাহ বাগিচাৰ 22 নং ছেকশ্যনত অইলৰ তেল চুৰি কৰাৰ ঘটনা সংঘটিত হৈছে। পাইপ ফুটাই দুষ্কৃতিকাৰীয়ে চুৰি কৰি লৈ গৈছে তেল। স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি ঘটনাটো আৰক্ষীক খবৰ দিছে। ৰূপহী হাতত বাৰ্মিজ চুপাৰীৰ বিৰুদ্ধে আৰক্ষী অভিযান চলাইছে। ৰূপহী হাতৰ গুণাবাৰীৰ পৰা জব্দ কৰা হৈছে বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক। AS11DC2100 নম্বৰৰ ট্ৰাকখনৰ পৰা জব্দ কৰা হৈছে বাৰ্মিজ চুপাৰী। গোপন খবৰৰ ভিত্তিত ৰূপহী হাত আৰক্ষীয়ে থানাৰ ভাৰপ্ৰাপ্ত বিষয়া তলৰাম তেৰেঙৰ নেতৃত্বত চলাইছে এই অভিযান। আৰু ঘোষলৈ গ্ৰেপ্তাৰ হৈছে বেংকৰ প্ৰবন্ধক। পঞ্জাৱ নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধকক গ্ৰেপ্তাৰ কৰা হৈছে। কৰিমগঞ্জৰ বদৰপুৰত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছে। শাখা প্ৰবন্ধক সিগনেট ঝাক গ্ৰেপ্তাৰ। সামৰিছিলোঁ দ্ৰুত সংবাদ। বিদায়ৰ সময় কৃপাঞ্জলি। নমস্কাৰ।